Hello students, welcome to my YouTube channel. আজি মই তোমালোকলৈ লৈ আহিছো ক্লাছ 6 ইংলিছৰ 6 নম্বৰ লেসন এনি ডে এনি ৱে এ লেসনটিৰ কোৱেশ্যনৰ আনসাৰ কিটা। কোৱেশ্যনৰ আনসাৰ কিটা একেবাৰে চমুকৈ লিখি আনিছো। সোৱা এক নম্বৰত দিছে আনসাৰ দ্য ফলোইং কুৱেশ্যনছ ফ্ৰম দ্য লেসন। লেসনটোৰ পৰা তলৰ কুৱেশ্যন বিলাকৰ আনসাৰ লিখিবলৈ দিছে। সোৱা এড দিছে why was Sima upset? Sima upset কিয় আছিল? Answer লিখিবা Sima was upset by the information that her salary for this month will be late. Next আছে B. B আছে what did Swati suggest to her mother? Swatiয়ে তাইৰ মাকক কি suggest কৰিছিল? তো ইয়াৰ উত্তৰ লিখিবা Swati suggested her mother that they could try the NGO for some help who had visited their school. তাৰপিছত আছে C. C আছে what happened when Sima met the lady at the office of the NGO. যেতিয়া NGO অফিচৰ লেডিজনীৰ সৈতে Sima লগ কৰিছিল তেতিয়া কি হৈছিল সুধিছে। আনসাৰ হ'ব when Sima met the lady at the office and talked to her about setting up a small business, the lady took her to a large room where a group of women were stitching soft dolls. ঠিক আছে তাৰমানে সীমাৰ মা যেতিয়া এনজিও অফিচৰ বদ্ৰ মহিলা গৰাকীৰ সৈতে মিলিছিল বা লগ কৰিছিল আৰু লগ কৰি এটা সৰু বিজনেছ আৰম্ভ কৰাৰ কথা কৈছিল তেতিয়া মহিলাগৰাকীয়ে বদ্ৰ মহিলাগৰাকীয়ে সীমাক এটা ৰুমলৈ লৈ গৈছিল এটা ডাঙৰ ৰুমলৈ লৈ গৈছিল য'ত কিছুমান মহিলাই কোমল পুতলা চিলাই আছিল। এতিয়া ডিড তোমালোকক সুধিছে যে হোৱাট ডিড দ্য ওমেন অফ ব্ৰেভ মাদাৰ্ছ ডু। তো ইয়াৰ উত্তৰ লিখিবা যে দ্য ওমেন অফ ব্ৰেভ মাদাৰ্ছ টেক ভেকেশ্যনেল ট্ৰেইনিং ইন এ ভেৰাইটি অফ ফিল্ডছ লাইক টয় মেকিং, এম্ব্ৰইডাৰী, টেইলৰিং, culinary arts, mobile repairing, etc. and later given loot to start their own business. বুজিলা একেবাৰে সহজ হয় মানে কিটা। নেক্সট সোৱা এটা আছে যে হোৱাট ওয়াজ Sima ইন্টারেস্টেড ইন ডুইং। তাৰ মানে Sima কি কৰাত ইন্টারেস্ট আছিল বা কি কৰাত আগ্ৰহী আছিল অৰ্থাৎ Simai কি কাম কৰিব বিচাৰিছিল। তো তোমালোকে আনসাৰ লিখিবা Sima was interested in doing culinary arts মানে ৰান্ধা বঢ়া কৰা কাম কৰিবৰ কাৰণে Sima ইন্টারেস্টেড আছিল ঠিক আছে আগ্ৰহী আছিল। নেক্সট আছে এফ তোমালোকক দিছে হাউ ডিড দ্য NGO হেল্প Sima। NGOটোৱে Sima কেনেকৈ সহায় কৰিছিল। তো তোমালোকে ইয়াৰ উত্তৰ লিখিবা যে দ্য NGO হেল্প Sima by giving the hope of providing loan with which she can set up her own businesses and all the problems of her life will be solved. ঠিক আছে তো এটা লিখি লবা আৰু জনে চেনেলটো সাবস্ক্ৰাইব কৰা নাই ফটোত সাবস্ক্ৰাইব কৰি লোৱা আৰু ভিডিওটো এটা লাইক কৰি দিয়া আৰু তোমালোকে কোন জিলাৰ পৰা চাই আছা মোক কমেন্ট কৰি জনাবা ঠিক আছে। তো এতিয়া 2 নম্বৰ দিছে চেক ইউৰ কম্প্ৰিহেনশনস। ঠিক আছে অৰ্থাৎ তোমালোকে কিমান বুজি পাইছা এটো তোমালোকক চেক কৰিবলৈ তলত দিয়া কোৱেশ্যন বিলাক দিছে মানে ঠিক আছে। তো সোৱা ফাইন্ড আউট দ্য মিনিং অফ দ্য ওয়ার্ডস ইন ইটালিক্স এন্ড সিলেক্ট দ্য কারেক্ট answers from the options. তাৰমানে তোমালোকক কিছুমান হেৰি দিছে সেন্টেন্স দিছে তো এই সেন্টেন্স বিলাকত কিছুমান ওয়ার্ড আছে যিবিলাক এনেকৈ হেলনিয়া কৈ দিয়া আছে ইয়াত মই হেলনিয়া কৰিবলৈ পাহৰি গৈছিলো। তো যোনবোৰ ওয়ার্ড হেলনিয়া কৰিবলৈ দিছে মই সেই ওয়ার্ড কেইটা হেৰি কৰি দিম আন্ডাৰলাইন কৰি দিম আৰু সেই ওয়ার্ড বিলাকৰ মিনিং কি হ'ব এবিলাক ইয়াত দিয়া আছে মই তোমালোকক ইয়াৰ পৰা ধুনিয়াকৈ দেখাই দিম। তো সোৱা Sima looked at Swati's calm and resolute face. resolute face এই শব্দটো কিতাপত চাবা হেলনিয়া কৈ দিয়া আছে ইয়াৰ অৰ্থ কি তোমালোকক লিখিবলৈ দিছে। ইয়াৰ অৰ্থ ইয়াত চাৰিটা অপচন দিয়া আছে sad, adamant, brave, determined, firm। তো এই অপচন বিলাকৰ এই যেটো ফোর্থ অপচন determined, firm এটো শুদ্ধ হৈ যাব। নেক্সট আছে I would like to choose culinary training as a vacation। তো ইয়াত এই যেটো culinary word আছে ইয়াৰ মিনিংটো লিখিবলৈ দিছে। তো এই মিনিং ইয়াত বহুত কেইটা আছে যেটো ফোর্থ word আছে কুকিং এটো হইতে ম্যাথছ কাই culinary টু ঠিক আছে আৰু যে কেইটা আছে টেইলৰিং, টয় মেকিং,
এমব্ৰইডাৰী এইবিলাক মিল নাখায় গতিকে 4 নম্বৰটো শুদ্ধ হৈ যাব নেক্সট আছে সি দিছে her heart brimmed with new dreams তো ইয়াত এই যেটো অৰ্ড আছে brimmed এটো মিনিং লিখিব লাগে brimmed অৰ্থৰ তো brimmed অৰ্থৰ মিনিং এটা আছে যে lacked overloaded loaded exhausted তো 3 নম্বৰটো শুদ্ধ হৈ যাব loaded I hope তোমালোকে বুজি পাইছা আৰু যোনে বুজি পাইছা মোক কমেন্ট কৰি জনাই দিয়া যে স্যাৰ ভিডিওটো বুজি পাইছো আৰু ভিডিওটো ভাল লাগিলে তোমালোকে এটা কমেন্ট কৰিবা যে স্যাৰ ভিডিওটো ভাল লাগিছে বা তোমালোকে থ্যাংক ইউ বুলি ক'ব পাৰা ঠিক আছে আৰু তোমালোকে নিজৰ নামটো কৈ দিবাচোন এতিয়া 3 দিছে here are some more words from the lesson এত লেসনটোৰ পৰা আৰু কিছুমান অৰ্ড দিছে চোৱা read the words in column A and find out their meaning in column B draw lines to match each word with its meaning এত কি কৈছে পুনৰ চোৱা মই হেই কৰিবলৈ পাহৰিছিলো ধ্যান দিয়া নাছিলো একচুয়ালি মই বুজি পোৱা নাই কি কৈছে চোৱা here are some more words from the lesson okay তো এত মানে পাঠটোৰ পৰা আৰু কিছুমান word দিছে চোৱা read the words in column A and find out their meanings in column B draw lines to match each word with its meaning তো তাৰমানে তোমালোকক হেৰি দিছে দুটা স্তম্ভ দিছে এই স্তম্ভত কিছুমান অৰ্ড আছে কিছুমান শব্দ আছে এই শব্দবিলাকৰ অৰ্থ বি স্তম্ভত আছে ঠিক আছে তো এই বি স্তম্ভত থকা বিলাকৰ সৈতে তোমালোকক আস্তানি মিলাবলৈ দিছে তো মই ধুনিয়াকৈ মিলাই আনিছো মই আস্তানিটো মিলোৱা নাই বাট ইউ নো এই গোটেই কেইটা অৰ্ডৰ মিনিং সিধা লিখি দিছো তোমালোকে কিতাপত চাবা কিতাপত হেৰি আছে এনেকৈ এটি আছে ওপৰত বিডি আছে তাৰ পিছত এফালে এই শব্দবিলাক দি আছে আৰু আনফালে শব্দবিলাকৰ অৰ্থ দি আছে ঠিক আছে তোমালোকে তাত এনেকৈ ধুনিয়াকৈ মিলাবা এটো একে তলত যাব লাগিলে মই তোমালোকক স্ক্ৰিনত ছবি এটা দি দিম কেনেকৈ আস্তানি মিলাব লাগিব চাবা আৰু কি তোমালোকে এদৰে লিখিলে হ'ব যিদৰে ইয়াত আছে এদৰে লিখি দিলেও হৈ যাব একো অসুবিধা নহয় তাৰমানে এই শব্দটোৰ অৰ্থটো যাতে তোমালোকে বুজি পোৱা সেইকাৰণে তোমালোকক এইটো দিছে নেক্সট এই যিকেইটা শব্দ আছে কেৱল এইটো শব্দ নহয় যিকেইটা শব্দ ইয়াত দিছে গোটেইকেইটা শব্দৰ অৰ্থ জনাবৰ কাৰণে তোমালোকক এইটো এক্টিভিটি দিছে ঠিক আছে তো চোৱা এই যেটো 8 শব্দ আছে ইয়াৰ মিনিংটো হ'ব the outside limit of an object a surface or an area next চোৱা next আছে odorate next চোৱা next আছে odorate তো ইয়াৰ অৰ্থ হ'ব love somebody very much ঠিক আছে next আছে jolted root something quickly next আছে hug মানে হাবতি ধৰা put one's arms around somebody to hold them tightly especially to show deep love or liking next আছে embossed ইয়াৰ অৰ্থ হ'ব a raised design on a fabric এটা সাইড চোৱা সাইড তোমালোকক দিছে sit in গ্ৰুপত তোমালোকক বহিবলৈ দিছে each group will take up one of the following points for discussion the leader of each group will present the answers to the class on behalf of the group তাৰমানে তোমালোকক কিছুমান কোৱেশ্চন দিছে চোৱা কি কৈছে আকৌ এবাৰ চোৱা sit in groups অৰ্থাৎ তোমালোকক গ্ৰুপত বহিবলৈ দিছে অৰ্থাৎ দুই তিনিজন একেলগ হৈ বহিবলৈ দিছে each group will take up one of the following points for discussion the leader of each group will present the answers to the class on behalf of the group ঠিক আছে তাৰমানে তোমালোকক গ্ৰুপ হৈ যাবলৈ দিছে যিমান কেইটা ষ্টুডেন্টছ আছে ক্লাছত দুই তিনিটা গ্ৰুপত ভাগ হৈ যাবলৈ দিছে আৰু তোমালোকক ভাগ হৈ এই কোৱেশ্চনবিলাকৰ আনসাৰ ডিসকাস কৰিবলৈ দিছে আৰু যোনটো আনসাৰ ওলাই তোমালোকৰ গ্ৰুপৰ সেই আনসাৰটো গ্ৰুপৰ যোনজন লিডাৰ সেই লিডাৰজনে ক্লাছত ৰিপ্ৰেজেন্ট কৰিবলৈ দিছে লিডাৰজনক ঠিক আছে তো মই লিখি আনিছো তোমালোকে বাকি ডিসকাশন কৰিবা সোৱা what according to you are the qualities of a good daughter or good son তো তোমাৰ মতে এজন গুড ডটাৰ আৰু গুড সনৰ কি গুণ থাকিব লাগে তো আনসাৰত লিখিব পাৰা যে a good daughter or son should respect his or her parents ঠিক আছে নেক্সট আছে a good daughter or son should take care of his or her parents ঠিক আছে তাৰ মানে এজন ভাল ছোৱালী আৰু লৰাই
তাৰ মা বাপেকক সন্মান জনাব লাগে আৰু টেক কেয়াৰ কৰিব লাগে, অৰ্থাৎ যত্ন ল'ব লাগে। আৰু আছে এ গুড ডটাৰ অৰ ছান শুড বিহেভ প্ৰপাৰলি টু হিজ অৰ হাৰ পেৰেণ্টছ। নেক্সট আছে ডিট আছে ডু ইউ থিংক স্বাতি ইজ এ গুড ডটাৰ, হোৱাই ডু ইউ থিংক চ'? তুমি এনেকুৱা ভাবানে যে স্বাতি এজনী ভাল ছোৱালী বা ভাল কন্যা সন্তান? হোৱাই ডু ইউ থিংক চ'? আৰু তুমি এইদৰে কিয় ভাবা? তো আনচাৰ তুমি লিখিব পাৰা যে য়েছ আই থিংক স্বাতি ইজ এ গুড ডটাৰ, ব্ৰেকেট চেঞ্জ কৰি লিখিবা। তাৰমানে মই ভাবোঁ যে স্বাতি এজনী ভাল ছোৱালী। ব্ৰেকেট চেঞ্জ কৰি লিখিবা যে স্বাতি ইজ এ মেচিয়ৰ গাৰ্ল হু নোজ হাউ টু টেক ৰেছপনচিবিলিটি ফৰ হাৰ মাদাৰ। শ্বি কেয়াৰ্ছ ফৰ হাৰ মাদাৰ so much she listens to her problem and stands by her side and tries to console her by showing the solution of the problem. ঠিক আছে, তাৰমানে মা বাপেকৰ যি ক্ষেত্ৰত হেল্পৰ প্ৰয়োজন হয় সকলো ক্ষেত্ৰত স্বাতিয়ে হেল্প কৰে। ঠিক আছে, সেইকাৰণে স্বাতি ইজ এ গুড ডটাৰ। এতিয়া চিট চোৱা, হোৱাট আৰ দ্য গুড কোৱালিটিজ ইউ হেভ ডেট মেটছ উইথ স্বাতিজ? ইচ মেম্বাৰ উইল ৰাইট হিজ অৰ হাৰ গুড কোৱালিটিজ এজ এ গুড ডটাৰ অৰ ছান। তাৰমানে তোমালোকৰ ভিতৰত বা তোমালোকৰ কি কি ভাল গুণ আছে যিবিলাক গুণ স্বাতিৰ ভাল গুণৰ সৈতে মিল খায়, মেটচ কৰে। অ'কে, তো প্ৰত্যেকজনক লিখিবলৈ দিছে। তো সকলোৰে কাৰণ উত্তৰটো ডিফাৰেণ্ট হ'ব। মই ইয়াত লিখি দিছোঁ, তোমালোকে নিজৰ ফালৰ পৰা লিখিবা তোমালোকৰ কি কি গুণ আছে সেই কথাবিলাক লিখিবা। এজ এ ছান আই অলৱেজ ৰেণ্ডাৰ হেল্প টু মাই ফাদাৰ ইন হিজ ৱৰ্ক whenever I am free from school and my studies, and whenever I get time from homework I go to the kitchen and help my mother in making food. Also I talk about how members day was today, and I also talk about how Mother's Day was today. Next আছে D. D আছে যে what will you do to become a better daughter or son? তাৰমানে তুমি এজন ভাল ডটাৰ বা ছান হ'বৰ কাৰণে কি কৰিবা? তো আনচাৰ লিখিবা I will always speak truth to my parents. নেক্সট লিখিবা I will always take their responsibilities. তাৰপিছত লিখিবা I will always try to keep them happy. তাৰপিছত লিখিবা I will always respect them. নেক্সট let's learn some grammar. ইয়াত তোমালোকক গ্ৰামাৰৰ বিষয়ে কিছুমান হেৰি দিছে। তো চোৱা লুক এট দ্য আণ্ডাৰলাইন্ড ৱৰ্ডছ ইন দ্য ফলোয়িং চেণ্টেঞ্চেছ ফ্ৰম দ্য লেচন। তো ইয়াত তোমালোকক হেৰি প্ৰিপজিশ্যনৰ বিষয়ে দিছে। ঠিক আছে, তো প্ৰিপজিশ্যনৰ বিষয়ে মই তোমালোকক বেলেগ এটা ভিডিঅ' বনাই শিকাম দিয়া। এইবিলাক তোমালোকে পঢ়িবা, কিতাপত ধুনীয়াকৈ দিয়া আছে প্ৰিপজিশ্যনৰ বিষয়ে। অ'কে, তোমালোকে পঢ়ি শিকিবা। মই ইয়াত বুজাবলৈ নাযাওঁ, কাৰণ বুজাবলৈ গ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব বুজিছা। তো সেইকাৰণে মই বুজাবলৈ নাযাওঁ। ইয়াত তোমালোকে ইয়াৰ পৰা চাইছে এইবিলাক লিখি ল'বা। চ' ইয়াত কি কৈছে যে নাও ফিল ইন দ্য ব্লেংকছ অ'কে উইথ দ্য কাৰেক্ট প্ৰিপজিশ্যন ফ্ৰম দ্য চইজেছ গিভেন ইন ব্ৰেকেটছ। তো ব্ৰেকেটবিলাকত কিছুমান হেৰি দিয়া আছে, প্ৰিপজিশ্যন দিয়া আছে। এই প্ৰিপজিশ্যনবিলাকৰ যোনটো প্ৰিপজিশ্যন চেণ্টেঞ্চটোৰ সৈতে মেটচ খাব সেই প্ৰিপজিশ্যনটো বহাই এইবিলাক কমপ্লিট কৰিবলৈ দিছে। চোৱা স্বাতি ৱাজ আপছেট ডেজ দ্য ইনফৰ্মেশ্যন। তো ইয়াত বহিব বাই। তো মই উত্তৰত লিখি দিছোঁ বাই। স্বাতি ৱাজ আপছেট বাই দ্য ইনফৰ্মেশ্যন। নেক্সট আছে যে স্বাতি ট'ল্ড হাৰ ডেজ এ লেডি হু লিভড হিয়াৰ। তো ইয়াত বহিব এবাউট। স্বাতি ট'ল্ড হাৰ এবাউট এ লেডি হু লিভড হিয়াৰ। অ'কে, তো ইয়াত খালিতে বহিব এবাউট এইটো, এই যিটো প্ৰিপজিশ্যন আছে এইটো। নেক্সট চি শ্বি আস্কড সীমা টু চি দ্য লেডি ডেজ হাৰ অফিচ। তো ইয়াত বহিব এট হাৰ অফিচ। অ'কে, মানে শ্বি আস্কড সীমা টু চি দ্য লেডি এট হাৰ অফিচ। নেক্সট আছে শ্বি ৱাজ দ্য বছ ডেজ দ্য এন জি অ'। ইয়াত বহিব অফ দ্য এন জি অ', তাৰমানে এইটো শুদ্ধ হৈ যাব। নেক্সট ই স্বাতি গোজ টু স্কুল ডেজ বাছ। তো ইয়াত বহিব বাই বাছ। স্বাতি গোজ টু স্কুল বাই বাছ। ইয়াত বহিব বাই। ছিক্সত আছে এজ ইউ ন' দেয়াৰ আৰ ডিফাৰেণ্ট ৱেজ অফ প্ৰেজেণ্টিং দ্য ছেম আইডিয়া। চোৱা ফাইণ্ড এ
sentence in the text that has the same meaning as each of the following statements. The first one has been done for you. Just wait, keep so as you know, there are different ways of presenting the same idea. তাৰমানে same idea present কৰিবৰ কাৰণে বেলেগ বেলেগ way আছে, বেলেগ বেলেগ ধৰণে আমি same idea present কৰিব পাৰিম, ঠিক আছে? তো ইয়াত তোমালোকক কিছুমান sentence দিছে আৰু এই sentence বিলাকৰ অৰ্থ বুজোৱা sentence বিলাক পাঠৰ পৰা বিচাৰি উলিয়াই লিখিবলৈ দিছে। তো চোৱা, she was very wise for her age, Sima thought। তো এইটোক এইদৰে লিখিব পাৰি যে she looked so mature, Sima thought। Next আছে he had expired a few years ago। এইটো এইদৰে লিখিব পাৰি যে he passed away nearly 5 years ago। Next আছে যে depending on Sima's success, she would be given more work। তো এইটোক এইদৰে লিখিব পাৰি যে based on Sima's performance, she would be Next আছে based on Sima's performance, she would be assigned more customers। Next আছে teach আছে her heart was filled with new hopes and desire। এইটো লিখিব পাৰা যে her heart brimmed with new dreams। Next 7 আছে যে read the lesson carefully once again। তোমালোকক লেসনটো পুনৰ এবাৰ কেয়াৰফুলি পঢ়িবলৈ দিছে। Working with your partner, use the information given in it to design a signboard for the NGO Brave Mothers, which will be displayed near the gate। এইটো নালাগে, ইয়াত তোমালোকক এটা সাইনবোর্ড বনাবলৈ দিছে, এইটো নালাগে দিয়া। নেক্সট তোমালোকক 8 দিছে যে this is the copy of a letter that Sima wrote to the branch manager of Assam Cooperative Milan Bank for the sanction of a loan। Read it। তো Simai লেখা ইয়াত এটা লেটাৰ তোমালোকক দিছে, লেটাৰটো তোমালোকে পঢ়িবা। ওকে, তো লেটাৰটো পঢ়ি তোমালোকক লেটাৰটো লিখিবলৈ দিছে। সো ইয়াত কি কৈছে যে now write a similar letter to brave mothers asking for a loan to set up your toy making business carefully. Note how to design and in a letter. Also note how the date, subject line and also note how the date, subject line and salutation are written। তো তোমালোকে এডৰে লিখিবা যে to the manager Brave Mothers Moharguri Guwahati, date 8 July 2020, subject prayer for a loan। Madam, I am a member of your esteemed NGO। I have been taking training in your NGO for 6 months now। I would like to start my small toys business। Please grant me a Rs 40,000 loan to start my business। Marked survey is done। Next likhiba je I will be very grateful if you could sanction the loan at the earliest। Next likhiba thank you, I am looking forward to hearing from you। Next likhiba yours faithfully, Sima Rekha। Next আছে not আছে যে in the lesson Swati tells her mother that she would call up the NGO Brave Mothers। She would seek help from the representative from the NGO who had visited her school to create awareness on entrepreneurship, development and self-reliance। Now work in pairs। Imagine one of you is Swati's mother and the other is the lady from Brave Mothers। Write a telephone conversation
Write a telephone conversation. Write a telephone conversation between Swati's mother and the lady. Note down the conversation and enact it before the class. তো তোমালোকক মানে স্বাতীৰ মা সীমা আৰু এন জি অ'ৰ যি মেডামজনী আছিলে তেখেতৰ ৰোল প্লে' কৰি কথা পাতিবলৈ দিছে আৰু কনভাৰজেশ্যনটোক ৰাইট ডাউন কৰিবলৈ দিছে ঠিক আছে অৰ্থাৎ লিখিবলৈ দিছে তো লিখিবা তোমালোকে এইদৰে ধুনীয়াকৈ নেক্সট দহত দিছে যে ফাইণ্ড আউট ফ্ৰম ইউৰ টিচাৰ পেৰেণ্টছ নিয়াৰেষ্ট বেংক ইণ্টাৰনেট হাউ টু অ'পেন অন 10th দিছে ফাইণ্ড আউট ফ্ৰম ইউৰ টিচাৰ পেৰেণ্টছ নিয়াৰেষ্ট বেংক ইণ্টাৰনেট হাউ টু অ'পেন এন অনলাইন বেংক একাউণ্ট ৰাইট আউট দ্য instructions in clear steps write out the instructions in clear steps below and tell your classmates how to open the account তো এটো নালাগে দিয়া 11ত কিবা কিবি আছে এটো নালাগে তোমালোকে এইবিলাক নিজে নিজে চেষ্টা কৰিবা ঠিক আছে আৰু বাৰ তোমালোকক দিছে ৰিচাইট দা পয়েম তোমালোকক পয়েমটো ৰিচাইট কৰিবলৈ দিছে সোৱা এ হাউস এ হোম What is a house? It's brick and stone and wood that's hard, some window glass and perhaps a yard. It's apes and chimneys and tile floors and stucco and roof and lots of doors. What is a home? It's loving and family and doing for others. It's brothers and sisters and fathers and mothers. It's unselfish acts and kindly sharing and showing your loved ones you are always caring. Okay, তো এটা তোমালোকে কবিতাটো রিসাইট কৰিবা অৰ্থাৎ পঢ়িবা তো স্টুডেন্টস আজি ভিডিওটি মানে আছিলে ভিডিওটো চাই কেনে লাগিল মোক কমেন্ট কৰি জনাবা ভিডিও চাই ভাল লাগিলে ভিডিওটো এটা লাইক কৰি দিবা আৰু তোমালোকে নিজৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিবা আৰু এইটো ভিডিও চোৱাৰ পিছত তোমালোক প্লেলিষ্ট লৈ যাবা তো আজি ভিডিও চোৱাৰ বাবে থ্যাংক ইউ